জলবায়ু পরিবর্তন নহলে দেন, সেয়ে শিক্ষাক অগ্রাধিকারী এনভাইরনমেন্টাল সায়েন্স পরিবেশ বিজ্ঞান এল পি স্কুলৰ পৰা দিব লাগিব, পরিবেশ শিক্ষক দিব লাগিব, পরিবেশ ইউনিভার্সিটি দিব লাগিব। যেতিয়া এটালৈ এল পি স্কুলত নাম লগাব, এজোপা গছজোপ সি প্ৰেক্টিকেলি পাঁচ বছৰত ডাঙৰ কৰিব লাগিব, তাৰ অক্সিজেনটো সি নিজেই ল'ব, পিছৰ পাঁচ বছৰ তাৰো এজোপা ৰুব, বিশ্ববাস শিকিব। তেতিয়া ভাৰতে নালাগে, পৃথিৱীত কিমান ল'ৰা ছোৱালীয়ে এডমিশ্যন ল'লে, দুবছৰত কিমান হ'ব, তিনি বছৰত কিমান হ'ব, দহ বছৰত অলঅভাৰ ৱৰ্ল্ড গ্ৰীণ হৈ যাব, সেইখিনি ল'ৰা ছোৱালীয়ে নতুন পৃথিৱী গঢ়িব। ইহঁতে ৰোৱা গছ কোনোদিন কাটিব নিদিব, ইহঁতৰ গছৰ ওপৰত থকা চৰাই মাৰিব নিদিব, ইহঁতৰ গছৰ তলত থকা জীৱ জন্তু মই সেই আদিম যুগৰ পৰা সংৰক্ষণ নকৰা তাহাঁতে পায় মানে নোৱাৰে, এই আমি বুঢ়াশালিকাই মাত নলয়। সেয়ে দিন ইয়াত ইয়াৰ পিছতে আকৌ মাতিছিল এম জি এমত, তাত সেইখন বিশ্ববিদ্যালয় ঔৰাংগাবাদত আছে, তাত 32,000 ছাত্ৰ ছাত্ৰী আছে। যেনেকৈ আজি আপোনালোকৰ ভাৰতীয় কলা কৃষ্টিতা অসমৰ এই সাংস্কৃতিক গোষ্ঠী যেনেকৈ ৰাখিছে তাত দেখা পোৱা যায়। তাত প্ৰথম বিজেপি চৰকাৰ, পৰিৱেশ মন্ত্ৰী, এডুকেশ্যন মিনিষ্টাৰ আৰু মহাৰাষ্ট্ৰৰ গভৰ্ণৰ, মহাৰাষ্ট্ৰৰ চিফ মিনিষ্টাৰ, প্ৰথম গৰাকী মহিলা ইঞ্জিনিয়াৰ তাতে আছে, গুৰুকুলৰ শিক্ষা তাতে আছে, 32,000 ছাত্ৰ ছাত্ৰী, তেওঁলোকৰ হল নাই এনেকৈ, তেওঁলোকে ক্ৰিকেট গ্ৰাউণ্ডৰ ফিল্ডখন যেনেকুৱা তেনেকৈ পাৰে, 32,000 তেতিয়া দেখা পোৱা গৈছে যে তাত ভাৰতীয় কলা কৃষ্টিত 10,000 ছাত্ৰ ছাত্ৰীয়ে দুটালৈ অসমীয়া ঢোলটো গাইছে, বিহু নাচিছে, মই যেতিয়া স্মৰণতে আছোনে পাতালতে আছোনে তেনেকুৱা লাগিছে। তেনেকুৱাবিলাক ভাৰতবৰ্ষত মানুহ আছে, মই আশা ৰাখিছোঁ এই সংস্কৃতিক দৃষ্টিটোৱে যে আমাৰ মানুহ সম্পদ বঢ়া এই ছাত্ৰ ছাত্ৰীৰ গুৰুকালৰ পৰা সাংস্কৃতিক বজাৰকে আমি দেশ আৰু জাতি জীয়াই থকা যে অসমীয়া যেটা জাতি আছে সেইটো কৰে। এতিয়া তাৰ পিছত আকৌ মাতিলে যে ইউএন গ্লোবেল কোপাৰ পেৰিছ ইকনমিকেল ফ্ৰম ক্লাইমেট চেঞ্জ, তেতিয়া ভাৰতৰ পৰা ইকনমিকেল লেকচাৰ এজন মই গৈছিলোঁ, তেতিয়া মই তাক 12 মিনিট ক'বলৈ দিছিল, তেতিয়া মই বিশ্বৰ 195খন দেশৰ 20,000 দৰ্শকক সুধিছিল যে আপোনালোকসকল ইকনমিকেলৰ ওপৰত ইমান গুৰুত্ব দিছে, 1 মিনিট সময় উশাহটো বন্ধ কৰক, অক্সিজেনৰ কিমান প্ৰয়োজন হ'ব, যদি গোটেই অক্সিজেন দিয়ে তাত থকা 20,000 দৰ্শকে আজি নিজে জীয়াই থাকিবলৈ এজোপাকৈ গছ ৰুক, সমগ্ৰ বিশ্বৰ 780 কোটি মানুহে এজোপাকৈ গছপুলি ৰুক, তেতিয়া পৃথিৱীৰ ভাৰসাম্যটো ঘূৰি আহিব, নহ'লে পৃথিৱীলৈ ভাবুকি আহিছে। আপোনালোকৰ বিভিন্ন ধৰ্মাৱলী লোকসকল আছে, বৃহৎ বৃহৎ গীৰ্জা, বৃহৎ বৃহৎ মছজিদ, বৃহৎ বৃহৎ মন্দিৰ বনাইছে, ভগৱানক কোনে দেখিছে? তাৰ উত্তৰ পৃথিৱীৰ মানুহে উত্তৰ দিব নোৱাৰিলে, ভগৱান দেখা এজনো নাই। তেতিয়া ভগৱান কোন? কোনোবা এদিনো থাকিব লাগিব, আমি চকুৰে দেখা জন্ম সত্ত্বৰ মা দেউতাই ভগৱান, মা দেউতাই ঢুকোৱাৰ পিছত তাৰ লগত এৰি থৈ গৈছে, প্ৰকৃতিৰ লগত এৰি থৈ গৈছে, প্ৰকৃতি এজনে ভগৱান আছেনে? যিজনে প্ৰকৃতিক ভাল পায় তেওঁ পৃথিৱীক ভাল পাব পাৰে, আৰু যিজনে পৃথিৱীক ভাল পায় সমস্ত বিশ্বৰ প্ৰাণী জগতক ভাল পাব পাৰে, তাৰ বাবে কেৱেই নাই। তেতিয়া মোক দাঙি লৈ 1 কিলোমিটাৰ দাঙি লৈ চুমা কৰা পৃথিৱী তেনেকুৱা হয়, মোক এইকাৰণে বহিৰেখত বেছি ভাল পায়, তেওঁলোকৰ অভাৱ হৈছে আৱিষ্কাৰ কৰিবলৈ গৈছে। কিন্তু আমাৰ ভাৰতৰ মানুহৰ 140 কোটি মানত বেয়া পাব নোৱাৰে, বিশ্বৰ ভিতৰত জনসংখ্যা বেছি হ'লেও বেলেঞ্চটো আছে, কাৰণ ভাৰতবৰ্ষখন এনেকুৱা এখন দেশ, আদিম যুগতে 5,500 বছৰ আগতে কাপোৰ পিন্ধা আৰু গছপুলি ৰোৱা, আৰু তাহাঁতে 1900 বছৰৰ পিছত কাপোৰ পিন্ধি গোটেই পৃথিৱী জয়লাভ কৰিলে, জয়লাভ মানে একোৱেই নকৰিলে, তেওঁলোকে প্ৰকৃতি ধ্বংস কৰিলে, যাৰ দিনত জলবায়ু পৰিৱৰ্তন হৈছে, কোভিড-19 আহিছে, বাপেক মৰিলেও চুব নোৱাৰে, মাক মৰিলেও চুব, আৰু পৃথিৱীত কোনো এখন দেশৰ শিক্ষা নীতি পৃথিৱীত ভাল পাবলৈ ক'তো নাই, যাৰ বাবে আজি কোভিড-19 আহি গৈছে, যাৰ বাবে জলবায়ু পৰিৱৰ্তন হৈছে। আমি চিম মাত্ৰ চাৰ্টিফিকেট লওঁ, চাকৰি এটা কৰিম, ঘৰ এটা বনাম, গাড়ী এখন কিনিম, তাৰ বাদে একোৱেই নহয়। এতিয়া মোৰ কথাটো হ'ল, এতিয়া আমাৰ যোৰহাটতে হৈছে চাৰিগাঁৱত যে পিতেক তিনিটা থাকে লণ্ডনত, আৰু মাকে মৰি গেলি পচি চাপ খাই গ'ল, তেতিয়া মাক বাপেকক চিনি নোপোৱা মানুহটোৱে এই পৃথিৱীক ভাল পাব পাৰিবনে, আপোনাক মোক ভাল পাব পাৰিবনে? আৰু ভাৰতবৰ্ষৰ যিমানবিলাক
বৃদ্ধ আসাম আছে, চুকে কোনে গাঁৱে ভূঁয়ে মই দেখি দেখা পোৱা গৈছে। তাত সব্বান্ত পৰিয়ালৰ মাক বাপেকবিলাকেই আছে, গাঁৱৰ মাকবিলাক থকা নাই। গতিকে মাক বাপেকক চিনি নোপোৱা মানুহটোৱে পৃথিৱীত কাকো চিনি নাপায়, এই কথাবিলাক মনত ৰাখিব। সেয়ে মই দুখ লাগে, এইটোৱে আমাৰ ভুলতে আমাৰ ছাত্ৰ ছাত্ৰীবিলাকে ভুগিব। সেইকাৰণে পৃথিৱীৰ 800 কোটি মানুহ ল'ৰা ছোৱালীবোৰ মৰে, কাৰণ মোৰ হাবিলৈ যিমান পৃথিৱীৰ বুটানিকেল লগাৰ প্ৰফেচাৰ আহে, বিজ্ঞানীসকল আহে, থিয়েটেল গছৰ নাম জানে, গছ কিন্তু চিনি নাপায়। আমি কিমান ভুল কৰি ল'ৰা ছোৱালীক শিক্ষা দিছোঁ, সেইটো আপোনালোক নিজেই মনত ৰাখক। সেইকাৰণে ৰাষ্ট্ৰীয় শিক্ষানীতিত এইটো পদক্ষেপ আছে, সেইটো 2014 চনত উত্থাপন কৰিছিলোঁ। তাত আজি মহাৰাষ্ট্ৰত 8 বছৰ লাগিছে ফল মূলাটো বনাওঁতে, ভাৰতীয় ৰাষ্ট্ৰীয় শিক্ষানীতি। সেইকাৰণে সেই শিক্ষাত আগত থিয়েটেল মুখস্থ কৰি শিক্ষা লৈছিল, 100 ভাগৰ 100 পাইছে, এতিয়া পাব নোৱাৰে, চব প্ৰেক্টিকেল হ'ব লাগিব, তেতিয়াই পাওঁ। আৰু খুব দুখ লাগে উত্তৰ পূৰ্বাঞ্চলৰ ল'ৰা ছোৱালীক, মই 2020 চনত 5টা IAS আছে মাচুৰী, IFSত 1টাও নাই, IPSত 1টাও নাই। আমাৰ ল'ৰা ছোৱালীয়ে কি কয়, যি পৰ্যন্ত ভাৰতীয় প্ৰশাসনত নপৰিব সেই পৰ্যন্ত দেশৰ উন্নতি সাধন হ'ব নোৱাৰে, কাৰণ প্ৰশাসন 35 বছৰ থাকে কিন্তু ৰাজনীতিত 5 বছৰ থাকে। সেইকাৰণে দেশ আৰু জাতিৰ উন্নতি কৰিবৰ কাৰণে ভাৰতীয় প্ৰশাসনত আমাৰ ছাত্ৰ ছাত্ৰীয়ে পঢ়িবই লাগিব, সেই কথাবিলাক সমাজত। ডক্টৰ ইঞ্জিনিয়াৰ আমাক নালাগে, ডক্টৰ ইঞ্জিনিয়াৰ ঢেৰ আছে, এইবোৰ ডক্টৰ ইঞ্জিনিয়াৰো দেখিছোঁ 10টামান মানুহৰ পিছত ডক্টৰ হ'ব, 10 বাৰমান বেয়া কাম পাব ইঞ্জিনিয়াৰ হ'ব, ভুলকে কৰি থাকে দেখা পোৱা যায়, কাৰণ তাৰ মন মগজটো বিকাশ হ'ল। তেওঁ কি পাছ কৰি যায়, হায়াৰ ছেকেণ্ডেৰী পাছ কৰি যায়, ডক্টৰ ইঞ্জিনিয়াৰবিলাক মন মগজে এটা দিশত গুচি যায় মানুহ মৰিবলৈ। মই তাতে তামিলনাডুত আয়ুৰ্বেদীয়সকলৰ ডক্টৰ ছাত্ৰ ছাত্ৰীবিলাকক থিয়েটেল মানে পুৰা লিখিছে গছৰ নাম, তেতিয়া মই সুধিলোঁ তোমালোক যে এই গছৰ নামবোৰ লিখিছা গছটো চিনি পাবলৈ নাপাওঁ, তেতিয়াহ'লে সেই ডক্টৰজনে কাইলৈ মেডিচাইন ডক্টৰ হ'ব, বি গছৰ গুটি এটা যদি লগাই মানুহ মাৰিলে সি কি গম পাবনে, এই কথাবিলাক মনত ৰাখিব আমাৰ। সেইকাৰণে আৰু বিশ্বখনত দেখা পোৱা যায় বিশ্বৰ শতকৰা 30% চাইণ্টিষ্ট ইণ্ডিয়া, সব আউট অফ ইণ্ডিয়া, ভাল ভাল ডক্টৰ ভাল ভাল সব আউট অফ ইণ্ডিয়া, ভাৰতীয় পইচাৰে পঢ়ে, লোকৰ দেশ ডেভেলপ কৰে, মৰিব সময়ত নোৱাৰিবলৈ, সেইটো শিক্ষা আমাক কি দৰকাৰ আছে জানো, এইটো শিক্ষা দৰকাৰ নাই। সেইকাৰণে ৰাষ্ট্ৰ এতিয়া উচ্চ শিক্ষা আৰু জ্ঞান ল'বলৈ যাব পাৰে, কিন্তু এতিয়া আপোনালোকে দলিলত উচ্চ শিক্ষা শেষ কৰাৰ পিছত ভাৰতলৈ ঘূৰি আহিব লাগিব। ইউৰোপ বিশ্ববিদ্যালয়ত 16 জন ভাৰতীয় ছাত্ৰ ছাত্ৰী পাইছিলোঁ, তেওঁলোকক সুধিলোঁ তোমালোকক উচ্চ শিক্ষা আৰু জ্ঞান ল'বলৈ অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ, উচ্চ শিক্ষা শেষ কৰি ভাৰতলৈ ঘূৰি আহিব লাগিব, কম পইচাতে কৰক, দেশৰ উন্নতি হয়, কাৰণ ভাৰতেই যদি নেথাকে মৰা কথো ক'ত থকাকে, সেইকাৰণে তোমালোকৰ দায়িত্ব। এতিয়া তাৰে দুটা ল'ৰা দেখা পোৱা গ'ল দাৰ্জিলিংটো বুদ্ধিষ্ট, ইমানেই প্লাষ্টিক ইউজ কৰে যাৰ বাবে কাঞ্চনজংঘা অৱতাৰ হিমালয় গছ গছনি মৰি গ'ল, তাৰ মৰাৰ কাৰণে সেই দুটা ল'ৰাই তাত 2 বছৰ চাকৰি কৰি ঘূৰি আহি মই অহালৈকে 40 ফুট দৰ পৰা প্লাষ্টিক উলিয়াই আহিলে 550 পুলি ৰুইছে। এতিয়া তাত দাৰ্জিলিঙত চিট নালাগে, প্লাষ্টিকৰ একোৱেই নাপাব, আপুনি চব বেন কৰি দিলে, তাতে সোমাব নোৱাৰে তেনেকুৱা। এতিয়া আমি এই বটলত পানী খাইছোঁ, আচলতে এই বটলটো গাঁৱৰ এৰিয়াত আনিব নাপায়, কিয়নো এতিয়া আপোনালোকৰ দক্ষিণ ভাৰতত দেখা পোৱা যায় ডাঙৰ ডাঙৰ হোটেলবিলাকত দেখা পোৱা এতিয়া চিচাৰ বটল আৰু গিলাচ ল'ব লাগে, এই বটলটোত পানী খালে মানুহৰ অপকাৰ হয়, আৰু বিশেষ অপকাৰেই নহয়, ইয়াত য'তে ত'তে পেলাই দিয়ে, মাটি যেতিয়া শোষণ কৰিব নোৱাৰে মাটিটো 1000 বছৰলৈ নপচে, নপচিলে তাৰ গছ গছনিবোৰ ভাইৰাছটো বেয়া হৈ যায়। সেইকাৰণে গাঁৱৰ সমাজত এতিয়া আমি এইবোৰ যাতে ইউজ নকৰে, এতিয়াৰ পৰা এই সাংস্কৃতিক গোষ্ঠীক অনুৰোধ কৰিছোঁ আপোনালোকে চিচাৰ বটল কোনোবা আজিকালিতো চিচাৰ বটল হয় আৰু চিচাৰ গিলাচ দিব, প্লাষ্টিক ইউজ কৰি আমাৰ ল'ৰা ছোৱালীক খোৱাবলৈ শিকাব নালাগে, এই কথাবিলাক কৰা। এতিয়া ছাত্ৰ ছাত্ৰীসকলক এটা কথাই অনুৰোধ কৰিছোঁ, তোমালোক আগত কি কৰিছিলা, আগতে জন্মতিথিত কেক কাটিছিলা, কেকৰ বলি জন্মদিনে এজোপা গছ পুলি ৰুব লাগিব, আৰু যিমান বন্ধু বান্ধৱী মৰি মাতিবা তেওঁলোকক এজোপাকৈ পুলি দি সোনকালে পৃথিৱীখনত চিৰকিয়ে দিয়া কৰা গ্ৰীণ ইণ্ডিয়া গ্ৰীণ ৱৰ্ল্ড, সেইটো তোমালোকৰ দায়িত্ব আছে।
সেইকাৰণে বহুত দুখ কষ্টৰ মাজত যিবোৰ কৰিছোঁ সেইবিলাক তোমালোকৰ আগত প্ৰকাশ কৰিছোঁ। পৃথিৱীখন 800 কোটি মানুহ ল'ৰা ছোৱালীৰ মূৰে, সিহঁতক সেইকাৰণে USA, ইটালী, জাৰ্মানী, জাৰ্মান, ফ্ৰান্স, ভাৰতৰ বিভিন্ন ইউনিভাৰ্চিটিত PhD লৈছে। আগতে কি হয়, মোৰ হাবিত গছবোৰ যেতিয়া সৰু সৰু আছিল তাত বিল বগাবোৰ পানী শুকাই দিয়ে, এতিয়া গছবোৰ ডাঙৰ হৈ গ'ল তেতিয়া বিল বগাবোৰ পানী নুশুকাও, তেতিয়া তেওঁলোকে মেচিন লৈ তাত গৱেষণা কৰিছে, এফুট তলে বহুৱাইছে, মেচিনটোৱে কৈছে 100% গছে পানী টানি ৰাখিছে। যদি আমাৰ গাঁৱৰ ইয়াত সেই গছবিলাক নাথাকিলেহেঁতেন, ইয়াততো বৰষুণ নহ'লহেঁতেন, কিন্তু গছে আমাক পানীয়েই প্ৰাণ, গছ নহ'লে অক্সিজেন নাপাওঁ আৰু পানীয়ে প্ৰাণ, পানী খাইহে জীয়াই থাকিব। এতিয়া পানী উত্তৰ পূৰ্বাঞ্চললৈ দুৰ্যোগৰ সন্মুখীন হৈছে, এইকাৰণে হৈছে যে তামিলনাডুত 5 বছৰ আগতে গৱেষণা কৰিছে যে উত্তৰ গোৱাত 100 বছৰৰ ভিতৰত পানী নাইকিয়া হ'ব। আজি 5 মাহ আগতে ফ্ৰান্সৰ এজন বিজ্ঞানীয়ে ঘোষণা কৰিলে যে 28 বছৰ নাই কোৱা, আমি এনেও পানী পানী বুলি মৰিব লাগিব। এতিয়া দেখা পোৱা যায় মহাবাহু ব্ৰহ্মপুত্ৰৰ পানী 5 বছৰত বহুত তলে গুচি গৈছে। এতিয়া গুৱাহাটীত ডিপ টিউবৱেল পানী নোলোৱা হৈ গৈছে, আমাৰ ইয়াতো সেই একে কণ্ডিশ্যন হ'ব। গভীৰতাটোত পানী নাইকিয়া হৈ গৈছে, পানীৰ স্তৰ যিটো আছে সেই পানীটো আমি কৃষিয়ে নহওক, পানী জলসিঞ্চনেই নহওক, যি বিভাগতে আমি পৃথিৱীক অন্যায় কৰিছোঁ, অন্যায় কাৰণে তাৰ প্ৰত্যুত্তৰটো দিছে। সেইকাৰণে আহকচোন আমি সকলোকে বেলেঞ্চ ৰাখি সুন্দৰ পৃথিৱীখন সুন্দৰকৈ ৰখা, চিৰসেজীয়া পৃথিৱীখন চিৰসেজীয়া কৰি ৰখা প্ৰত্যেকজন অসমৰ মানুহ। ইমান ধুনীয়া অসম, সূৰ্য উঠা দেশৰ পৰা সূৰ্য, আমি কি জন্মত বহুত ভাল কাম কৰিছিলোঁ, সেইকাৰণে অসমত জন্ম জানো। সৌ আমাৰ তাক শান্তি আশ্ৰমত বিশ্ব অসমত পাতিছে, তেতিয়া কৈছে বিশ্বৰ বিভিন্ন ধৰ্মানী লোকসকলে আচামে পেচাব কৰণে কেজি জমিন নেহিয়ে, মই তেতিয়া বালি এটুকুৰা নিহে পেচাব কৰাইছোঁ, চব আয়ুৰ্বেদীয় ঔষধৰে ভৰা ইমান ধুনীয়া অসমখন আমি সংৰক্ষণ কৰিব নজনাটো কোন দুৰ্ভাগ্যজনক বিষয় নহয়। আহক চিৰসেজীয়া অসমখন চিৰসেজীয়া কৰক, অসমৰ 3 কোটি 35 লাখ মানুহে মোৰ অনুৰোধ থাকিব। ধন্যবাদ। আমি আমাৰ মাজত এজন অতিথি আহিছে সন্দীপ বৰা, তেখেতকো মঞ্চলৈ আদৰি আনিবৰ কাৰণে আমি জনাইছোঁ। 6000 জন উপস্থিত ৰাইজ, আপোনালোকে এইজন মহামানৱৰ বক্তব্য নিশ্চয় শুনিলে, এই বক্তব্যই প্ৰতিফলিত কৰিছে বিশ্বৰ মহামানৱৰ উপাধি পাবৰ যোগ্য এজন ব্যক্তি অসম সন্তান, তাতকৈ আৰু গৌৰৱৰ কথা কি হ'ব পাৰে। মই এইজন মহান ব্যক্তিক কাষত থিয় হৈ এষাৰ কথা ক'বলৈ পোৱাটো মই আজি মোৰ বুকু কঁপি গৈছে। সঁচা কথা ক'বলৈ গ'লে মই তেখেতলৈ আন্তৰিক ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ। সমূহ ঢেকৰ গঢ়াবাসী ৰাইজৰ হৈ বিপুল হাত চকু এটা পুনৰ বিচাৰিছোঁ। ধন্যবাদ। আমাৰ সময় বহুত, বিশেষকৈ আমাৰ কাৰ্যসূচী বহুত দীঘলীয়া হৈছে, মই যিহেতু আমাৰ দুটা বিশেষ কাৰ্যসূচী আছে আমি সম্পাদন কৰিবলৈ আগবাঢ়িম। আমাৰ সকলোকে আজি অতিথিসকলক আমি দুআষাৰ কোৱাৰ সুযোগ দিব লাগিছিল, কিন্তু মই কৰোঁতে ক্ষমা বিচাৰিছোঁ, যিহেতু সময়ৰ প্ৰতি লক্ষ্য ৰাখি আমি সকলোকে কোৱাৰ সুযোগ দিব নোৱাৰাৰ কাৰণে আমি পৰম দুৰ্ভাগ্য, আমাৰ কাৰণে পৰম দুৰ্ভাগ্য। আপোনালোকৰ মুখপদ্মে এষাৰ ভাল কথা শুনাৰ আৰু হেঁপাহ আছে, কিন্তু আমি সকলোকে সেই তাৰ পৰা আজি বঞ্চিত হ'ব লগা হোৱাৰ কাৰণে আমি পৰম দুখিত। তথাপি বহুত সময় বক্তব্য শুনিলে মই এতিয়া মাত্ৰ আমাৰ অসমৰ এগৰাকী জনপ্ৰিয় কবি আমাৰ মাজত উপস্থিত আছে, মামণি গগৈ হাজৰিকা, তেখেতক এটা চমু কবিতাৰ পাঠ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আৰু ইয়াৰ লগতে আমি সন্মান জনাব খুজিছোঁ সঞ্জীৱ বৰা ডাঙৰীয়া, ইয়াত চিনাকি কৰিছোঁ সঞ্জীৱ বৰা, তেখেতক মই এখন ফুলাম গামোচা আদৰিছে আমাৰ ভাইটি, ধন্যবাদ। আৰু এখন চেলেং সম্বৰ্ধনা জনাইছে, ধন্যবাদ। আমিও সঞ্জীৱ বৰা দিবলৈ মুকুন্দমণি সাংস্কৃতিক গোষ্ঠীৰ তৰফৰ পৰা হিয়া ভৰা ওলক আৰু শুভেচ্ছা গৈ জ্ঞাপন কৰিছোঁ সভাপতি, মঞ্চৰ সভাপতি হিচাপে আমাৰ নিমন্ত্ৰণ ৰক্ষা কৰি তেখেতে আমাৰ মাজত উপস্থিত হ'লে, সেয়ে আমাৰ কাৰণে বহুত ধন্যবাদ। সঞ্জীৱ, মই এটি কবিতা পাঠ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। পৰম শ্ৰদ্ধাভাজন
মুকুন্দ মুরারী সাংস্কৃতিক গোষ্ঠীর সম্পাদক তথা আজির এই সভাখনের সঞ্চালনার দায়িত্ব সভাত সভাপতিত্ব করা সভাপতি ডাঙরিয়া আর মঞ্চত উপবিষ্ট সমাজের নিজ একো একোখন ক্ষেত্রত স্বপ্রতিভার উজ্বলি থাকা মোর শ্রদ্ধার সন্মানীয় ব্যক্তি সকল আর মোর সম্মুখত সুধীবৃন্দ আপনাদের সকলকে মোর আন্তরিক শ্রদ্ধা জ্ঞাপন করছো। আর প্রথমতেই আসলে মই মুকুন্দ মুরারী সাংস্কৃতিক গোষ্ঠীর সন্মানীয় সভাপতি প্রমুখে প্রতিজন সদস্য সদস্যালয় মোর আন্তরিক ধন্যবাদ জ্ঞাপন করছো, যেহেতু আজি আমন্ত্রণ ক্রমে আহি মই এই অনুষ্ঠানের এই মঞ্চত আপনার সম্মুখত থিয় দিবলৈ অকমান সুযোগ পালো, তার বাবে মই তেখেত সকললৈ মোর আন্তরিক ধন্যবাদ জ্ঞাপন করছো। অনুষ্ঠানটি এনেদরে অংশীদার হবলৈ পাই মই খুব আনন্দ পাইছো, মোর ভাল লাগিছে। মই তেখেত সকললৈ এই আপাহাতে এটা অনুরোধ জানাব বিচাৰিছো। অনুষ্ঠান বহুত গঢ় দিয়া হয়, অনুষ্ঠান গঢ় দিবলৈ আমি সমাজত সকলোৱে ইচ্ছা করো বা আমি জন্ম দিওঁ, কিন্তু অনুষ্ঠানটুক আমি লালন পালন করে ডাঙৰ করে এটা জাকত জিলিকা করে তুলিব পৰাটোহে আসল কথা। সেয়ে মই এই অনুষ্ঠানৰ লগত জড়িত সকলো ব্যক্তিলৈকে মই অনুরোধ জানাইছো, অনুষ্ঠানটি মাত্র এবছরিয়া হৈছে, সেই কারণে এই অনুষ্ঠানটিক লালন পালন করে যাতে সমাজৰ মাজত জিলিকি উঠি আহিব পাৰে তাৰ বাবে তেওঁলোকক মই অহোপুরুষার্থ চেষ্টা করে যাবলৈ মোৰ ফালৰ পৰা একান্ত অনুরোধ জানাইছো। আৰু আজি এই অনুষ্ঠানত আসলতে সভাপতি ডাঙরিয়ায় মোক যিদৰে কলে অসমৰ জনপ্রিয় কবি বুলি মই নিজক তেনেদৰে নাভাবো। মই মোৰ যিখিনি কবিতা সেই কবিতাখিনিক আসলতে মই কবিতা বুলি স্বীকৃতি দিব পাৰিবনে নোৱাৰে পঢ়ুৱৈ সমাজে গম পাব, মই কিন্তু কবিতা বলে আজিলৈকে ভাবিব পৰা নাই। আসলতে সেইখিনি মোৰ মনত কেতিয়াবা কেতিয়াবা হোৱা অনুভৱ, সেই অনুভৱবিলাকে মই শব্দৰে প্ৰকাশ কৰিব বিচাৰোঁ। আৰু তেনেদৰেই শব্দৰে প্ৰকাশ কৰি মই 2020 চনত মোৰ প্ৰথমখন কাব্য সংকলন প্ৰকাশ কৰি উলিয়াইছিলোঁ, কাকিনী ঘাটৰ ঢৌ। আৰু দ্বিতীয় এখন মোৰ ইতিমধ্যে শব্দ প্ৰকাশত প্ৰকাশৰ প্ৰস্তুতি চলি আছে। সেয়ে আজি সন্মানীয় সভাপতি ডাঙৰিয়াৰ অনুমতি সাপেক্ষে মই আপোনালোকৰ সকলোৰে সন্মুখত মোৰ প্ৰথমখন কাব্য সংকলন কাকিনী ঘাটৰ ঢৌৰ মাজৰ পৰাই মাত্র দুটি সৰু কবিতা আবৃত্তি নহয় মই পাঠ কৰিবলৈ চেষ্টা কৰিছো, কোনোবাখিনি ভুল হৈ যাব পাৰে, গতিকে আপোনালোকৰ ওচৰত কৰজোৰে মই ভুলৰ বাবে ক্ষমা প্ৰাৰ্থনা জনাই মোৰ এই দুটি চুটি কবিতা পাঠ কৰিবলৈ আগবাঢ়িছো। মই প্ৰথমতেই পাঠ কৰিবলৈ লৈছো এটি কবিতা, কবিতাৰ শিৰোনাম বাস্তৱ। কবি নাছিলো মই, সপোনো দেখা নাছিলো কবি হোৱাৰ, নিষ্ঠুৰ বাস্তৱে সামৰি থৈছিল মোৰ হৃদয়ৰ অনুভৱী কথা, কোনে জানো টোপৰ মাৰি খুলি দিলেহি স্বপ্নৰ নীলিম দুৱাৰখন, ভাৱ হ'ল যেন জীৱনে দিলেহি সত্য বিচাৰি সত্য সহজে ললো, ভাবিছো অনুভৱী শব্দক ঘূৰাই আনিব পাৰো নেকি, লাহে লাহে সজাব পাৰো নেকি কবিতাৰ ভাষাৰে। দ্বিতীয়টি কবিতা পাঠ কৰিবলৈ লৈছো, শিৰোনাম অন্য এক কমলা কুঁৱৰী। নিশাৰ সপোনত তোমাৰ বতৰা পালে থমকি ৰয় মোৰ চঞ্চল ৰাতিৰ অন্তিম প্ৰহৰ, সপোনো শেষ হয় নতুন প্ৰভাত হয় তোমাৰ কল্পনাৰেই আকৌ আৰম্ভ হয় মোৰ ব্যস্ত সময়, শেষ নোহোৱা কল্পনাৰে অলকানন্দা হৃদয়ত থাকে নিৰৱধি বৈ, তাতে যেন ডুব যাম অন্য এক কমলা কুঁৱৰী হৈ। ধন্যবাদ।
ধন্যবাদ জানাইছো। আমি এতিয়া বঁটা বিতৰণী অনুষ্ঠান লাভ কৰিব খুজিছোঁ। মই বঁটা বিতৰণী অনুষ্ঠান আমাৰ সাংস্কৃতিক আৰু প্ৰতিযোগিতা বিভাগক পৰিচালনা কৰিবৰ কাৰণে প্ৰতিযোগিতা বিভাগৰ সম্পাদক আৰু সহ সম্পাদক দুয়োকে অনুৰোধ জনাইছোঁ এই অনুষ্ঠানটো পৰিচালনা কৰিবৰ কাৰণে, নিবেন শইকীয়া আৰু বিকাশ বৰা। পৰম শ্ৰদ্ধাভাজন সাংস্কৃতিক প্ৰেমী ৰাইজ, আৰু আজি আমাৰ এই বিশেষ সভাৰ সভাপতি ডাঙৰীয়াকে উপমুখ্য কৰি আমাৰ অতি শ্ৰদ্ধাৰ সন্মানীয় অৰণ্য মানৱ যাদৱ পায়ংদেৱ আৰু আমাৰ বিশিষ্ট আমন্ত্ৰিত অতিথিসকল, প্ৰথমে মই মুকুলময় সাংস্কৃতিক গোষ্ঠী তৰফৰ পৰা সাংস্কৃতিক সম্পাদক হিচাপে সকলোলৈ আন্তৰিক ধন্যবাদ জনাইছোঁ। আপোনালোক এনেদৰে আহি আমাৰ মাজত উপস্থিত থাকি আমাক যি আপোনালোকে সহায় আগবঢ়াইছে, সাহস দিছে, এই সকলোখিনি আপোনালোকে আমাক প্ৰদান কৰাৰ বাবে আমি আপোনালোকৰ আগত চিৰকৃতজ্ঞ। এই সভাতে আমি এটি অনুষ্ঠান ৰাখিছিলোঁ আমাৰ এই বৰ্ষত যিসমূহ কীৰ্তি ছাত্ৰ ছাত্ৰীয়ে আমাৰ এই অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছিলে, সেই গৌৰৱ কঢ়িয়াই অনা কীৰ্তি ছাত্ৰ ছাত্ৰীসকলক আমি এভাগি সম্বোধনা জনোৱাৰ ব্যৱস্থা কৰিছিলোঁ। গতিকে মই সম্বোধনা জনাবৰ বাবে আমি আমন্ত্ৰণ কৰি অনা সেই ছাত্ৰ ছাত্ৰীসকলক প্ৰথমে মঞ্চলৈ আহিবৰ বাবে অনুৰোধ জনাইছোঁ। সৌন্দৰ্য প্ৰাণ হাজৰিকা, স্বপ্নালী হাজৰিকা, বিশাল কুমাৰ বৰা, দেৱজানী দত্ত, বিতুপন কলিতা, নিবেদিতা বৰা, ৰক্তিম কাকতি, বিদ্যাৰ্থী শইকীয়া, ঐশ্বৰ্য পৰীক্ষিত কাকতি, জ্যোতিস্মিতা ভূঞা, অৰ্চিতা বৰা, ঋষিতা বৰা, অনুভৱ বৰুৱা আৰু নিকিৰাজ বৰা, টিংকু বৰা, তিনচিপিয়া খেনচুৱা, দেৱাশিষ বৰা, ঋষিকেশ বৰদলৈ, ৰাজেশ শইকীয়া, অয়ন ভৰালী, প্ৰাণদীপ বৰা, প্ৰাঞ্জল বৰা, মেঘনা শইকীয়া, দেৱাশিষ বৰা, ৰিম্পী হাজৰিকা, বিতুপন দাস, মলয়া হাজৰিকা, অংকিতা দাস, দলি বুঢ়াগোহাঁই, পিংকি হাজৰিকা, অৰ্পিতা ভূঞা, আদিত্য নাৰায়ণ হাজৰিকা, অবিনাশ হাজৰিকা, শুভাংক ভূঞা, সুশাংক ভূঞা, বিক্ৰমজিৎ বৰঠাকুৰ আৰু চয়নিকা বৰা, এই সকলো কীৰ্তি ছাত্ৰ ছাত্ৰীক আমি মঞ্চলৈ আহিবৰ বাবে অনুৰোধ জনাইছোঁ। চিনাকি কৰি দিব খুজিছোঁ, নামসমূহ ঘোষণা কৰি প্ৰত্যেকে চিনাকি কৰিবলৈ অনুৰোধ জনাইছোঁ। সম্পাদকক মই প্ৰথমে মই কলম ৰাইজ, আমি আজি পৰম গৌৰৱান্বিত এই সকল ছাত্ৰ ছাত্ৰীক আজি আমি এনেদৰে সম্বৰ্ধনা জনাবলৈ পাই সুখী হৈছোঁ। আমাৰ অতিথিসকলৰ হতুৱাই আমি এখন
এখন গামোচাৰে প্ৰথমে তেওঁলোকক শ্ৰদ্ধা জনাব খুজিছোঁ। মই প্ৰথমৰ অসীম বৰাদেৱক আহ্বান জনাইছোঁ এখন এই ফুলাম গামোচা প্ৰত্যেককে এখন এই ফুলাম গামোচা দিবৰ কাৰণে। আমাৰ উদ্যোক্তাসকলক উদ্যোক্তাসকলক আগত আহিবলৈ অনুৰোধ জনাইছোঁ, প্ৰত্যেককে এখন এখন গামোচা পিন্ধাবৰ কাৰণে অনুৰোধ জনাইছোঁ। প্ৰত্যেককে গামোচা পিন্ধি যাওক দুজন মানে। আৰু গামোচা দিব আৰু সম্বৰ্ধনা পত্ৰখিনি আমাৰ অতিথি সম্বৰ্ধনা পত্ৰখিনি আমাৰ অতিথিসকলৰ হাতৰ পৰা তেওঁলোকে লৈ যাব। প্ৰথমে এখন এখন গামোচা প্ৰত্যেককে এখন এখন গামোচা দিবৰ কাৰণে অনুৰোধ জনাইছোঁ আমাৰ সদস্যসকলকে। দি দেবজানী দত্ত বিদুপন কলিতা রক্তিম কাকতি রকিম কাকতি রকিম কাকতিক আমি এখন ফুলাম গামোচাৰে আদৰণি জনাবৰ কাৰণে নিবেন নিবেন হৈ কাগ অনুৰোধ। রকিম কাকতি নাই নেকি? ইয়াৰ পাছতে বিদ্যাতী শইকীয়া, বিদ্যাতী শইকীয়া মই আগবাঢ়ি দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। ঐতিহ্যপ্ৰীত কাকতি নিবেদিতা বৰা, নিবেদিতা বৰা ঐতিহ্যপ্ৰীত কাকতি জ্যোতিস্মিতা ভূঞা, জ্যোতিস্মিতা ভূঞা আগত যাব, আগত যাব কাৰণে অনুৰোধ জনাইছোঁ। ৰশ্মিতা বৰা, ৰশ্মিতা বৰা, ৰশ্মিতা বৰা, ৰশ্মিতা বৰা নাই, অনুভৱ বৰুৱা, নিখিৰাজ বৰা, টিংকু বৰা, প্ৰিঞ্চিপিয়া শইকীয়া, প্ৰিঞ্চিপিয়া খেনচোৱা,
প্রিন্সিপিয়া হয় হেন্সওয়া দেবাশিষ বড়া ঋষিকেশ বরদলৈ ঋষিকেশ বরদলৈ ঋষিকেশ বরদলৈ রাজেশ শইকীয়া আর আর্ণব অয়ন ভরালী প্রাণদীপ বরা প্রাঞ্জল বরা প্রাঞ্জল বরা মেঘনা শইকীয়া দেবাশিষ বরা দেবাশিষ বরা রিম্পী হাজরিকা আগত যাবল কোনো অনুরোধ জানাইছো রিম্পী ব্লক আগত যাও বিতুপন দাস বিতুপন দাস মলয়া হাজরিকা অঙ্কিতা দাস দলি বুড়াগোহাঁই দলি বুড়াগোহাঁই দলি বুড়াগোহাঁই রিঙ্কি হাজরিকা অনুভব বড়ুয়া পিঙ্কি হাজরিকা অর্পিতা ভূঞা আদিত্য নারায়ণ হাজরিকা অবিনাশ হাজরিকা সুশাঙ্কর ভূঞা সুশাঙ্কর ভূঞা বিক্রমজিৎ বরঠাকুর বিক্রমজিৎ বরঠাকুর সৈনিকা বরা সৈনিকা বরা স্বপ্নালী হাজরিকা স্বপ্নালী হাজরিকা বিতুপন কলিতা বিতুপন কলিতা এখন লিখো থাকি গল বিতুপন কলিতা বিতুপন কলিতা সৌন্দর্যবন হাজরিকা সৌন্দর্যবন হাজরিকা
রক্তিম কাকতি, রক্তিম কাকতি, রক্তিম কাকতি, দেবজনী দত্ত সার্কিট বনায় রশ্মিতা, রশ্মিতা বরা সার্টিফিকেট লোৱা নাই, রশ্মিতা বরা, রশ্মিতা বরা, রশ্মিতা বরা সার্টিফিকেট লোৱা নাই, আর ঋষিতা, ঋষিতা বরা, ঋষিতা বরা এই সার্টিফিকেট দিয়ে বিতুপন দাস অহা নাই নি, বিতুপন দাস হয় আহক, ঋষিকেশ বড়োলৈ অহা নাই নি, ৰক্তিম কাকতি, এই সকল ছাত্র ছাত্রীয়ে শিক্ষার্থীয়ে উচ্চ আর উচ্চতর মাধ্যমিক পরীক্ষাত উত্তীর্ণ হয়ে আমার অঞ্চলটলে গৌরব কড়ি আনছে, আমি সামান্য একটা সম্মান মরম যাচিছ, কিন্তু আসলে আমার সময়ের অভাবর প্রতি লক্ষ্য রাখি আমি এনেদরে মানে তেখেতল সম্বর্ধনা জানাবল হওয়ার কারণে পরম দুঃখিত, আমি তেখেতল আমার বরেণ্য ব্যক্তি সকল হাতুয়াই আমি তেখেতল মরম চেনে জঘার প্লেট করেছিল, আমার বিশেষক চাই আসত ছটার পর অনুষ্ঠান আসে কিন্তু নটা বাজি গেল, সেখানে আমি খড়ধর করছো কোনো যাতে আমার অপরাধ নধরে তারপরে সকলের আসলে মার্জনা বিচারছো, আর তোমালোকর সকল উজ্জ্বল ভবিষ্যৎ কামনা করছো, আর আমার জ্যেষ্ঠ আমার বিশিষ্ট অতিথি সকল আশীর্বাদ আপনার তোমালোক সদায় থাকিব, তেখেত সকল তোমালোকর হয়ে নিশ্চয় বক্তব্য রাখিব, গতি সকলকে মরম শ্রদ্ধা আর আমার সকল অভিভাবক সকলকে আমার অন্তর ভরা শুভেচ্ছা জ্ঞাপন করছো, আর মুকুন্দমে সাংস্কৃতিক গোষ্ঠীর ফালের আমার আজির এই কৃতি ছাত্র সম্বর্ধনা অনুষ্ঠানে আমি ইমানতে অন্ত পেলাইছো, অনুষ্ঠানটি অল্প ফর্ধ করছো বেয়া নাপাব, আমি করতে আপনার ক্ষমা বিচার, ধন্যবাদ, সকলকে নিজের নিজের আসন গ্রহণ করবেন অনুরোধ জানাইছো।